মই আছো মিজোরামৰ ৰাজধানী চহৰ আইজল প্ৰায় 7-8 কিলোমিটাৰ খোজকাঢ়িলোঁ অকণমান ঘামো উলিয়ালোঁ এনেই আজি এইকণ সুবিধা নাপালোঁ হয় আজি দেওবাৰে এইকণ সুবিধা নাপালোঁ হয় যিহেতু আজি ভাৰতবৰ্ষৰ 4 ৰাজ্যৰ ভোট গণনা আৰম্ভ হ'ব 8 বজাৰ পৰা আৰু মিজোৰামতো ভোট গণনা আৰম্ভ হোৱাৰ কথা আছিল হোৱাৰ কথা আছিল আজি কিন্তু শুক্ৰবাৰ ৰাতি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এক প্ৰেছ বাৰ্তা দি জনাইছিলে যে মিজোৰামৰ যিহেতু ইয়াৰ ৰাইজৰ দাবী আছিল বহুদিনৰ দাবী আছিল যে দেওবাৰে ইলেকশ্যনৰ কাউণ্টিং বা ভোট গণনা নহয় যেন সেয়া পোষ্টপন কৰি দিয়া হয় যেন আৰু সেই গতিকে এতিয়া মই বৰ্তমান আপোনাৰ লগত কথা পাতি আছোঁ নহ'লে টিভিত ওলাই ইয়াৰ ভোট গণনাৰ যি প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ জাননি আপোনালোকক দিলোঁ হ'ল কিন্তু কথাটো হ'ল কিহৰ বাবে লৈ এয়া হ'ল সেই মই আপোনাক দেখাব পাইছোঁ এয়া চাওক এয়া হৈ গ'ল মিজোৰামৰ দেওবাৰে ৰাতিপুৱা 8 বজাৰ দৃশ্য যদি আপুনি দেখিছে 2 গাড়ী আছে তাৰ উপৰি কিন্তু এখনো দোকান খোলা নাই একো খোলা নাই সকলো বন্ধ ৰাইজ নাই বাটত নহ'লে পাহাৰী ৰাজ্যৰ ৰাজধানীত ৰাতিপুৱা ইমান দেৰি কিন্তু সকলো দোকান খোল খাই যায় আৰু ৰাস্তাত একেবাৰে গাড়ী মটৰ সকলো ওলায় এটা ব্যস্ত পৰিৱেশ কিন্তু এতিয়া বৰ্তমান সেই পৰিৱেশ নাই আজি যিহেতু খ্ৰীষ্টীয় ধৰ্মাৱলম্বী লোকসকলৰ বাবে বৰ এটা বিশেষ দিন ধৰ্মীয় এক বিশেষ দিন আজি বাইবল ছানডে মানে আজি গোটেই দিনটো তেখেতসকলে বাইবলৰ কথা পাতিব বাইবলৰ বিষয়ে চৰ্চা কৰিব আৰু মোৰ পিছফালে আপুনি দেখিছে এয়া হ'ল চাৰ্চ ডাঙৰ চাৰ্চ এটা মই দেখুৱাইছোঁ এইটো হৈ গ'ল চিনড চাৰ্চ চিনড কনফাৰেন্স হলৰ চিনড চাৰ্চ আৰু ইয়াত অকণমান দেৰিৰ পিছত সকলো লোক আহিব ভাল পোচাক পিন্ধি আহিব ধুনীয়া হৈ আহিব আৰু আজিৰ দিনটো ভগৱানৰ নামত উৎসৰ্গা কৰিব আৰু সেই গতিকেই তেখেতসকলে বাৰে বাৰে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াত পত্ৰ দিগৈ জনাইছিল ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া দিল্লীত গৈ পেলাই লগ ধৰিছিল তাতো গৈ তেখেতক অৱগত কৰাইছিল যে দেওবাৰে দিনটোত ইয়াত যেন ভোট গণনা নহয় আৰু সেই মৰ্মে 4 তাৰিখলৈ পিছুৱাই দিয়া হৈছিল কথাটো হ'ল আজিৰ দিনটোত সকলো নেতা মন্ত্ৰী যিসকল প্ৰাৰ্থী আছে বা যিসমূহ দল আছে ইয়াত দলৰ যিসকল যিসকল সদস্য সকলো আজি এনেকুৱা গীৰ্জালৈ আহিব বিশেষ প্ৰাৰ্থনা সভা হ'ব আৰু কালি তেখেতসকলৰ ফলাফল যেন ভাল হয় সেয়াৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব কথাটো হ'ল ইয়াত যি বৰ্তমান শাসনত আছে MNF মিজো নেশ্যনেলিষ্ট ফ্ৰণ্ট জোৰাম থাংগা মুখ্যমন্ত্ৰী চ' সেই দলৰ আশা যে MNFৰ আশা বা দাবী যে এইবাৰ তেখেতসকলে প্ৰায় 25 আসন পাব আৰু আকৌ পুনৰাই সন্নিৱিষ্ট হ'ব মিজোৰামৰ এয়া এক চৰিত্ৰ যে এটা দলে দুবাৰকৈ ইয়াত শাসন কৰাৰ এটা সুযোগ ইয়াৰ ৰাইজে দিয়ে আৰু সেই গতিকে তেখেতসকলো বিশ্বাসী যে এইবাৰ দ্বিতীয়বাৰৰ বাবেও তেখেতসকলে শাসন লৈ আহিব 40 আসনৰ বিধানসভা 25 আসন তেখেতসকলে দাবী কৰিছে যে তেখেতসকলে পাব আনফালে কংগ্ৰেছৰ যি এক্সিট পল কংগ্ৰেছৰ এক্সিট পলে কয় যে 8 বা 8খনতকৈ 10 আসন কংগ্ৰেছে পাব কংগ্ৰেছেও প্ৰায় 40 আসনতে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে কংগ্ৰেছ বহুবাৰ ইয়াত শাসন কৰিছিলে গতিকে 3 বাৰকৈ কংগ্ৰেছ শাসনত আছিলে জোৰাম থাংগা জোৰাম জানচান হাওলা কংগ্ৰেছৰ তেখেত ইয়াৰ 5 বাৰকৈ মুখ্যমন্ত্ৰী দীৰ্ঘ সময়লৈকে কংগ্ৰেছৰ শাসনত আছিল কংগ্ৰেছে এয়া দাবী কৰা নাই যে কংগ্ৰেছ একেবাৰে সংখ্যাগরিষ্ঠতালৈ শাসন লৈ আহিব সেয়া কংগ্ৰেছেও জানে কিন্তু লাঞ্চন হাওলাৰ মতে প্ৰায় 8-10খন আসন কংগ্ৰেছে পাব তেনে পৰিস্থিতি যদি কংগ্ৰেছে 10খন আসন পায় আৰু যদি যেনেকৈ কালি MNFৰ মন্ত্ৰীগৰাকীয়ে কৈছিলে যে 25খন আসন তেখেতসকলে পাব তেতিয়াহ'লে 25-10 35খন থাকিল মাত্ৰ 5 সমীকৰণটো বৰ ঠিক হোৱা নাই আকৌ এবাৰ চলোতে গুচি যাওঁ ৰাস্তাবোৰ খুব ধুনীয়াকৈ সজোৱা হৈছে দেখিছে বিল্ডিংবোৰ খুব আটক ধুনীয়াকৈ সজোৱা হৈছে গোটেই ৰাস্তাত ইয়াত লাইট লগোৱা হৈছে সেইদিনাখন ৰাতি পৰহি ৰাতি ইয়াৰ কাউণ্টডাউন হ'ল গোটেই ৰাস্তাৰ আলোকসজ্জা ৰাতি জ্বলাই দিয়া হৈছিলে লাইটসমূহ আচ্ছা তাৰপিছত হৈ গ'ল যে ZPM জোৰাম পিপল মুভমেণ্ট আঞ্চলিক দল আৰু সেই দলৰ এইবাৰ 2018তেই আচলতে ZPMৰ আত্মপ্ৰকাশ হৈছিল আৰু ZPMে খুব ভাল প্ৰদৰ্শন কৰিছিল কংগ্ৰেছ তৃতীয় নম্বৰত আহিছিল ZPMে
দ্বিতীয় নম্বৰ আহি দ্বিতীয়টো স্থান পাইছিল। এটা কথাটো হ'ল যে এইবাৰ ধাৰণাই বা যিসকল আইজলৰ ৰাইজ তেখেতসকলক যেতিয়া মই সুধিছিলোঁ তেখেতসকলৰ কথা যে এইবাৰ জেড পি এমৰ মুৰব্বী আৰু মুখ্যমন্ত্ৰীৰ যি প্ৰাৰ্থী লালদৌমা প্ৰাক্তন আই পি এছ অফিচাৰ চিভিল ছাৰ্ভেণ্ট তেখেত ইয়াৰ যি যুৱচাম সেই যুৱচামৰ খুব বিশ্বাস যে এইবাৰ লালদৌমাই কিবা এটা কৰি দেখুৱাব আৰু জেড পি এমৰ নিজৰো আশা বা এক্সিট পলো কয় যে প্ৰায় 15খন বা 16খন আসনো পাব পাৰে জেড পি এমে। তেনে পৰিস্থিতিত কিন্তু সংখ্যাগরিষ্ঠতা কোনো এটা দলে নোপার সম্ভাবনাও খুব প্রবল হয়েছে, হাং এসেম্বলি হওয়ার সম্ভাবনা প্রবল হয়েছে। বিজেপিয়ে 23খন আসনত প্রতিদ্বন্দ্বিতা আগবাইছিল, সেই 23খনের ভিতর এক্সিট পলে বিজেপি শূন্যরপর দুটা আসন দিছে। MNFর মতে বিজেপিয়ে এখনও নেপায়, জেড পি এমর মতেও বিজেপিয়ে এখনও নেপায়। কিন্তু ইয়ার যখন পলিটিক্যাল পলিটিক্স তেখেতসকলে কৈছে যে বিজেপিয়ে এখন বা দুখন আসন পাব পারে। 2018 বিজেপিয়ে এখন আসন পাইছিলে, আপেও ইয়াত প্রতিদ্বন্দ্বিতা করেছে, আপরও দাবি যে আপরও এখন দুখন আসন পাব পারে। তেনে একটা পরিস্থিতিত কিন্তু যদি উলমা এখন এসেম্বলির ফলে আগবাহে মিজোরাম বা একটা ফ্র্যাকচার্ড ম্যান্ডেট হয় তেতিয়াহলে কি যদি বিজেপিয়ে দুখন আসন পায় তেতিয়াহলে বিজেপি কিং মেকার হব পারে, যদি কংগ্রেসে 10খন বা 8খনও আসন পায় তেতিয়াহলে কিন্তু গোটেই সমীকরণ অগ্নিবদলি হয়ে যাব। আর কংগ্রেস প্রস্তুত জেড পি এমক সাপোর্ট করা, কংগ্রেসে বিচারিব যে বিজেপি বা MNF কোনো একটা প্রকারেও যেন ইয়াত শাসন লৈ দুনাই নাহে বা NDA সরকারখন আকো ইয়াত দুনাই নাহে নহয়। বহুকেইটা সমস্যা আছে, যিকেইটা সমস্যা এইবার নির্বাচনত ক্রিয়া করেছিল তার ভিতরতে প্রমুখ হল করাপশন, দুর্নীতি, জেড পি এমৰ সরকার MNFৰ সরকারখনৰ বিৰুদ্ধে, জোৰাম থাংগাৰ বিৰুদ্ধে, আৰু ইয়াৰ ৰাইজ উৎস্থ বুলি কোৱা হৈছিল যে এই সরকারখন খুব দুর্নীতি লুটুরি পুটুরি হয়ে থাকা এখন সরকার। আনফালে জেড পি এম এজাক ফ্রেশ এয়ার, নতুন আশা, নতুন প্রতিশ্রুতি লৈ জেড পি এম আহিছে। আর ইয়াত যে শরণার্থী একটা সমস্যা, প্রায় 40-50 হাজার শরণার্থী আছে, তার ভিতরতে ভূ আছে, মিয়ানমারিজ আছে, বাংলাদেশের আছে, আর এটা বর্তমান যে মণিপুরেরপর কুকিসল ইয়ালে আহিছিল সেই কুকিসকলও আছে। তো সেই ইয়ার স্থানীয় যুবকসকলের কথা যে যদি সেই 50 হাজার শরণার্থী আছে তাহলে পলিসি কি, তেখেতসকলক কেনেকুৱাকে ইয়াত ব্যবস্থা করা হব, আর যেহেতু সেই 50 হাজার শরণার্থী বা 40 হাজার শরণার্থী ইয়াত আছে, তো সেই ইয়াত কামৰ সুযোগ সুবিধা অপরচুনিটি সেইসমূহ কিন্তু সেই সকল শরণার্থীকো দিব লাগিব। তেতিয়াহলে ইয়ার স্থানীয় লোকের যে এক অপরচুনিটি বা এক চাকরির পসিবিলিটি সেয়া কিন্তু অকমান কমি যাব। সো সেই গতিকে সেয়া একটা ইস্যু। দ্বিতীয়টো ইস্যু হল মণিপুরের যংঘর্ষ, সেই সংঘর্ষ কুকিয়ালে গুছি আহিল তেখেতসকলক কেনেকুৱাকে ইয়াত ব্যবস্থা করা হব, আর যেহেতু সেই 50 হাজার শরণার্থী বা 40 হাজার শরণার্থী ইয়াত আছে, তো সেই ইয়াত কামৰ সুযোগ সুবিধা অপরচুনিটি সেইসমূহ কিন্তু সেই সকল শরণার্থীকো দিব লাগিব। তেতিয়াহলে ইয়ার স্থানীয় লোকের যে এক অপরচুনিটি বা এক চাকরির যে পসিবিলিটি সেয়া কিন্তু অকমান কমি যাব। সো সেই গতিকে সেয়া একটা ইস্যু। দ্বিতীয়টো ইস্যু হল মণিপুরের যংঘর্ষ, সেই সংঘর্ষ কুকিয়ালে গুছি আহিলে বা সেই সংঘর্ষর প্রভাব এইবার ইয়াত নির্বাচনত দেখা গৈছে, নির্বাচনের ফলাফলত দেখা গৈছে। কারণ বিজেপির প্রার্থীগুলী নিজেই কৈছিল যে আমার যা জিকার সম্ভাবনীয়তা, সেই জিকার সম্ভাবনীয়তা 50% কিন্তু ইম্প্যাক্ট করেছে এই মণিপুরের যংঘর্ষ। সেই এটা কথাটা হল যে প্রায় 90-92% খ্রিস্টান পপুলেশনের এখন রাজ্য, দেওবারের এই পরিবেশ জনশূন্য পরিবেশ, ইয়াত দোকান মানে আপনি যদি ইয়াত এগ্লাস পানিও বিচারে তেতিয়াহলেও দেওবারে ইয়াত নেপায়, গাড়ি মটর নচলে, হায়ার ট্যাক্সিয়ে গাড়ি নচলায়, দুই এখনমান স্কুটার ট্যাক্সি আপনি দেখব, তার উপরে কিন্তু ইয়াত একো নেদেখে, হসপিটাল খোলা থাকে, দরবর দোকান খোলা থাকে। তো সেই গতিকে আজি নির্বাচন নহয়, মানে নির্বাচনের ভোট গণনা আজি ইয়াত নহয়, আর মই অকমান আজি আপনার কথা পাতার সুযোগকণ পাইছো। আর সেই গতিকে এই মিজোরামের যে রাজনীতির পরিবেশ, সেই রাজনীতির পরিবেশের আভাস অকমান আপনার দিবলে পোয়া, এই গতি পোয়াতে অকমান প্রয়াস এটা করছো, আশা করছো কালি আপনার মানে
সংযোগ হ'ম আৰু কালি পুৱা 8 বজাৰ পৰাই ইয়াত ভোটগণনা আৰম্ভ হ'ব আৰু ভোটগণনাৰ প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো ফলৰ খবৰ আপোনালৈ মই লৈ আহিম গাঁও জিলৰ পৰা আইজলৰ পৰা কোন আগবাঢ়ি আছে কোন পিছপৰি আছে কাৰ আকৌ চৰকাৰখন হোৱাৰ সম্ভাৱনাৰ ফালে আগবাঢ়িছে সেইসমূহ যি বাতৰি সেই বাতৰি আমি পোন প্ৰথমে একেবাৰে সকলোতকৈ প্ৰথমে আপোনালোকৰ চেনেল নিউজ18ত দেখুৱা চাই থাকিম।